সম্পূৰ্ণ বিজ্ঞান কভাৰ কৰিম প্ৰতিদিনে এটা এটাকৈ ভিডিঅ' আমাৰ ইউটিউব চেনেলত আপোনালোকে পাব আৰু আমাৰ এপ্লিকেশ্যনত পাব যদি আমাৰ এপটো ডাউনলোড কৰা নাই ডাউনলোড কৰি ল'ব মাত্ৰ ওৱান ছিক্সটি নাইন ৰুপিজ আপুনি পে' কৰিলে আমাৰ গোটেই সম্পূৰ্ণ কোৰ্চৰ লগতে পি ডি এফ খিনি পাই যাব ঠিক আছে আজি ষ্টাৰ্ট কৰিছো আমাৰ ক্লাছটো আজি ক্লাছটো আমি প্ৰথম প্ৰশ্নটো আমি অলপ মাজৰ পৰাই লওঁ ঠিক আছে প্ৰথম প্ৰশ্নটো আমি মাজৰ পৰা লওঁ আৰু সেই প্ৰশ্নটো হব যে আহ সেই প্ৰশ্নটো হল যে এইটো কুৱেশ্যনটোত কৈছে ইচ অফ দ্য ফলিং ইজাৰ্জেষ্ট গ্লেন ইন দা হিউমেন বডি মানৱ শৰীৰৰ ডাঙৰ গ্ৰন্থি কোনটো ঠিক আছে গ্ৰন্থি কোনটো আৰু গ্ৰন্থি বুলিলে আমি সকলোৱে হয়নে চ' গ্ৰন্থি আটাইতকৈ ডাঙৰ হৈ গ'ল লিভাৰ যকৃত আছে এই যকৃত নামৰ যিটো গ্ৰন্থি আছে এই গ্ৰন্থিটো আটাইতকৈ ডাঙৰ গ্ৰন্থি ঠিক আছে এতিয়া কথা ওলাই

যকৃতক ৰিলেট কৰি পেলাই এটা দীঘলীয়াকে অলপ আলোচনা কৰি দিছো যাতে আমাৰ ডাইজেষ্টিভ চিষ্টেমত যদি কিবা প্ৰব্লেম হয় আমি সকলোবিলাক আমি আনচাৰ দিব পাৰিম ঠিক আছে প্ৰথম কথা হ'ল মানে বুজিবৰ কাৰণে আমি অলপ আগৰ পৰা আহো ঠিক আছে চ' এইখনৰ মুখ ধৰি গৈ আমাৰ আমি খাদ্য গ্ৰহণ কৰিলো ঠিক আছে চ' খাদ্য গ্ৰহণ কৰা আমাৰ খাদ্য ক'ত যাব খাদ্য আমাৰ ক'ত যাব খাদ্য আমাৰ ক'ত যাব খাদ্য আমাৰ ক'ত যাব এইটো কোৱা হয় কি বুলি এইটো কোৱা হয় তোমাৰ ষ্টমাক ঠিক আছে ষ্ট'মাক এই ষ্ট'মাকেদি কি হ'ব আমাৰ খাদ্য যাব ষ্ট'মাক তোমাৰ কি হব হয় আৰু হব এই গৈ ক'ত যাবগে এই সুদ্ৰান্তাল গৈ প্ৰৱেশ কৰিব তোমাৰ কত জানে এই শুদ্ধান্ত প্ৰৱেশ কৰিব তোমাৰ বৃহদান্ত ঠিক আছে এই কত প্ৰৱেশ কৰিব বৃহদান্ত প্ৰৱেশ কৰিবই ঠিক আছে মই এবাৰ দেখুৱাই লৈছো ভালকে এইটো হ'ল কি এইটো হ'ল আমাৰ বৃহদান্ত ক্ষুদ্ৰান্ত আৰু বৃহদান্ত আমি গোটেই ডাইজেষ্টিভ চিষ্টেমটো এবাৰ চাই দিলে আমাৰ কি হব আমাৰ সুবিধা হব এইটো গোটেই বস্তুটো বুজি পাব কাৰণে ঠিক আছে অকে এইটো হ'ল আমাৰ খোৱা খাদ্য খাওঁ দাঁতে আমাৰ মুখত কি লাগে আমাৰ এটা লালতি লাগে মই লাষ্ট ক্লাছত এটা লালতিৰ প্ৰশ্ন এৰিছিলো হয় নে চ আমাৰ মুখত কি লাগে মুখত লালতি লগা হয় ঠিক আছে চ লালতি এই লালতিক ইংলিছত তোমাৰ চেলাই ভা বুলি কোৱা হয় এই লালতিত তোমাক কি বুলি কয় চেলাই ভা বুলি কয় ঠিক আছে এই চেলাই ভাৰ মুখত লাগে আৰু মুখত লাগি পেলাই খাদ্যসমূহক ষ্টাৰ্জ বুলি কোৱা হয় এই খাদ্যসমূহত লগ লাগি পেলাই ই কৰে এই খাদ্য হজম কৰা কাম তেতিয়াৰ পৰা আৰম্ভ কৰে ঠিক আছে প্ৰটিনক ভাঙিবলৈ কৰা কাম তেতিয়াৰ পৰা আৰম্ভ কৰে অকে চুখত যেতিয়া চেলাই ভাৰ লগত লগ লাগিব এটা নিৰ্দিষ্ট প্ৰচেছত ই খাদ্য নলীয়েদি আমাৰ পেটটো এণ্টাৰ কৰিব ইয়াৰ পৰা এলেকে যিডাল থাকিব এইলে তোমাক খাদ্য নলী বুলি কয় ঠিক আছে এই লৈ কি বুলি কয় খাদ্য নলী আৰু খাদ্য নলীডালক তোমাক ইংলিছত কি বুলি কয় ইছৰফেকাছ বুলি কয়

খাদ সমূহ যেতিয়া আহি পৰিব খাদ্যসমূহ তোমাৰ তিনিটা বস্তু এটা কি ক'ব মানে মিট কৰিব সেই তিনিটা বস্তু হ'ল তোমাৰ কি জানে তোমাৰ মিউকাছ মিউকাছ হৈ গ'ল তোমাৰ আৰু এটা হ'ল তোমাৰ এই চি এল আৰু এটা হ'ল তোমাৰ কে প্ৰেপচিন এতিয়া কথা হ'ল যে ছাৰ মিউকাছৰ কাম কি আৰু হাইড্ৰৰিক এচিড কি হাইড্ৰ ক্লৰিক এচিডক এচিয়েল বুলি কয় আৰু হাইড্ৰিক এচিডে কৰে আমি খোৱা খাদ্যসমূহৰ পৰা বীজাণু বিলাক নাশ কৰে ঠিক আছে আৰু এটা বৰ সাংঘাতিক এচিড হয় অকে চ' এতিয়া কথা হ'ল যে এই হাইড্ৰ ক্লিক এচিডৰ পৰা বচাবৰ কাৰণে এই ইনাৰ লাইনিং গোটেই ভিতৰত মানে এটা কি হ'ব আউটাৰ এটা কভাৰ থাকিব তোমাৰ মিউকাচৰে আৱৰি ৰাখিব ঠিক আছে চ' আউটাৰ কভাৰ মিউকাচে এটা আৱৰি ৰাখিব ঠিক আছে আৰু পেপচিন তোমাৰ প্ৰটিনটো হজম

চ' এইকেইটা হল অকে এতিয়া খাদ্যৰ লগত তোমাক কি হ'ব খাদ্যৰ লগত যিখিনি খাদ্য খালে সেই খাদ্য খিনি এচিডি হৈ যাব কাৰণ এ চিয়েলে লগ লাগি গ'ল হয় নে এই এ চিয়েল গোটেই খাদ্যসমূহ এনেকে লুব্ৰিকেন কৰি পেলালে আৰু লুব্ৰিকেনটো মই চেলাই ভেলাই কৰিলে মুখতে মানে আৰু তাৰ পেটত গোটেই তোমাৰ গোটেই খাদ্যসমূহ ল'লে সানমিহলি হৈ যাব চ' সানমিহলি হৈ যোৱাৰ লগে লগে এতিয়া কি হব এই খাদ্য খিনি হজম হব কাৰণে তললৈ যাব লাগিব ঠিক আছে চ' তললৈ যাবলৈ হলে কি হব তললৈ তোমাৰ এই সৰু পাৰ্ডাল যে দেখিছা এই সৰু পাপডাল নাম হ'ল কি স্মল ইণ্টেষ্টন বা শুদ্ধান্ত বুলি কয় ঠিক আছে এই শুদ্ধান্তৰ পৰা তোমাৰ ক'ত যাব এইদৰে কি বুলি কয় এইডাল পাৱাৰ কল তোমাৰ পাকস্থলীহে আছে কাৰণ পাকস্থলীহে মিউকাছ আছে তোমাৰ স্মল ইণ্টেষ্ট নাই তেতিয়া কি হব তেতিয়া কি হব এই খাদ্যসমূহ তোমাৰ ষ্টাৰ্জ বুলি কয় ঠিক আছে চ' খাদ্য বুলি তললৈ যাবই লাগিব যিহেতু হজম হবৰ কাৰণে আৰু হজম হব কাৰণ তললৈ যাবৰ কাৰণে তলতো তোমাৰ মানে আহ কোনো ধৰণৰ প্ৰটেকশ্যন নাই মিউকাছ নাই তেতিয়া কি হব তেতিয়া তোমাৰ লিভাৰৰ কাম আহিব ঠিক আছে চ' তেতিয়া কি কব তোমাকে খবৰ দিব কাক লিভাৰ স্মল ইঞ্চে যেতিয়া খাদ্য আহিব ন চল ইনচেষ্ট ভয় খাই আছে যদিহে এনেকে যদি মোৰ গাত সোমাই যায় খাদ্যখিনি মোৰতো ফুটা ফুটা হৈ যাব লাগিব কাৰণ কি আছে খাদ্যক লৈ এচিড আছে চ' কি হ'ব তোমাৰ লিভাৰক খবৰ দি হ'ব চ' লিভাৰ ক'ত থাকিব লিভাৰ ভাই ইয়াত থাকিব ঠিক আছে ইয়াত তোমাৰ কি থাকিব লিভাৰ ভাই থাকিব এই লিভাৰক খবৰ দিয়া যে লিভাৰ ভাই মোক অলপ হেল্প কৰা যে কি হেল্প লাগে বোলে মোৰ কাৰণে এচিডিক খানা আহি আছে মোৰ গাত সোমাবলৈ মোৰ মানে মোৰ জেগাত এণ্টাৰ কৰিবলৈ কি আহিছে এচিডিক খানা আহি আছে আৰু যিটো এচিডিক খানা হয় এইটো খালে মইতো মৰি যাম হয় নে মোৰ কি ফুটা ফুটা হৈ যাব চ' লিভাৰে কয় একো টেনশ্যন লোৱা দৰকাৰ নাই মই বাইল জুচ বনাই ৰাখিছো মই কি বনাই ৰাখিছো মই মই বাইল জুচ বনাইছো বাইল জুচ বনাই মই ক'ত দিছো বাইল জুচ বনাই মই গ'ল্ড ব্লেডাৰত দিয়া আছে গ'ল্ড ব্লেডাৰত কি দিয়া আছে মই বাইল জুই দিয়া ঠিক আছে তাৰমানে এইটো হ'ল গ'ল ব্লেডাৰ এইটো হ'ল গ'ল ব্লেডাৰ আৰু গ'ল্ড ব্লেডাৰটো আমি অসমীয়া পিট বুলি কওঁ পিট যেনেকে হাঁহৰ পিট দেখিছা ন চিকেন কাটি কয় যে ঘৰত যে পিত চাবি দেই পিতটো চাবি নহয় তিতা হব হয়নে চি হব খাৰ খাৰি কয় খাৰ হোৱাত কি তিতা হয়নে চ কি হব তোমাৰ এইটো হল পিত এই পিত অসমত কয় গল্ড ব্লেডাৰ ৰাইট চোৱা পিট বনাই পেলাই দিলে পিট পিট নহয় মানে কি বনাই দিলে পিত বুলি কাটিছে পিত এটা আহিছে অকে ঠিক আছে ই বোলে গল্ড ব্লেডাৰ থৈ দিছে কি থৈছে বোলে মই বোলে বাইল জুচ বোলে মই ইয়াত বনাই পেলাই থৈ দিছো কিন্তু সময় সময়ে তোমাক চাপ্লাই কৰিব ঠিক আছে চ' কি কব বোলে মই বাইল জুচ বনাই থৈছো এই বাইল জুচ তোমাক টাইমত চাপ্লাই কৰিবা তোমাৰ স্মল ইণ্টাৰ্ছ একো বেয়া নহয় মই বাইল ডিছ বনাই পেলাই গ'ল্ড ব্লাডক দিয়া আছে গ'ল্ড ব্লাডৰ টাইমত তোমাক চাপ্লাই কৰিব ঠিক আছে অ'কে চ' লিভাৰ কি হয় লিভাৰ তোমাৰ কি হয় এটা তোমাৰ অৰ্গেন হয় তোমাৰ ডাঙৰ গ্লেণ্ড হয় ঠিক আছে এটা চবতকে ডাঙৰ এটা গ্লেণ্ড হয় কি হয় গ্লেণ্ড হয় লিভাৰ হয় এই লিভাৰ যেতিয়া বেয়া হয় তোমাৰ ইয়াত ইয়াকে ৰিকভাৰো কৰিব পাৰি ঠিক আছে আৰু লিভাৰ ডান কৰিব পাৰি ঠিক আছে লিভাৰ তোমাৰ ডান কৰিব পাৰি আৰু লিভাৰ আটাইতকৈ বেছি কি হয় চেল ডিভিজন হোৱা দেখা যায় ঠিক আছে লিভাৰ কিয় আটাইতকে বেছি চেল ডিভিজন হোৱা দেখা যায় আৰু এজন এডাল মানুহৰ লিভাৰৰ ৱেট প্ৰায় দেৰ কেজি হোৱা দেখা যায় ঠিক আছে অকে তেতিয়া কথা হ'ল যে লিভাৰৰ পৰা বাইল জুচ বনাই বাইল চল্ট বনাই বাইল আহি পেলাই আৰু যি মানুহৰ গ'ল্ড ব্লাডাৰ হয় বা গ'ল্ড ব্লাডাৰ অপাৰেচন কৰা হয় সেই গ'ল্ড ব্লাদাৰ অপাৰেচনত কি হয় গ'ল্ড ব্লাডৰ অপাৰেচনত তোমাৰ গোটেই গ'ল্ড ব্লাডাৰটো কাটি আঁতৰাই দিয়া হয় ঠিক আছে চ' যিহেতু এতিয়া কাটি অতৰাই দিয়ে চ' গ'ল্ড ব্লাডাৰটো কাটি আঁতৰাই দিয়াৰ পাছত কি হৈ যায় তোমাৰ আহ লিভাৰৰ লগত তাৰ মানে তুমি সেইকাৰণে কয় যে হাৰ্ড চাবটেচ খাব নালাগে প্ৰথমে ছাগলী মাংস জাতীয় বস্তু খাব নালাগে কিয় কাৰণ কি হব তোমাৰ কাৰণ আহ তুমি কি খাইছা কিমান খাইছা হিচাপ নাই লিভাৰ বাইলুচ বনাব এই দিব বাই জুচ বনাব এই দিব তাৰমানে ডাইৰেক্ট বায় জুজ বিলাক ক'ত যাব তোমাৰ অকল ষ্টমাকত পৰি থাকিব ডাঙৰ গ্লেনটো কি হ'ল লিভাৰ হৈ গ'ল ঠিক আছে চ' লিভাৰৰ পৰা কি হ'ল তোমাৰ এতিয়া খাদ্য খিনি ভাল হল ঠিক আছে চ' খাদ্যত কি আহিছে খাদ্যতো ছাৰ প্ৰটিনো আহিব তোমাৰ কাৰ্বহাইড্ৰেটো আহিব তোমাৰ তাত ফেটো আহিব চব বস্তু তোমাৰ স্মল ইণ্টেষ্টাইন অৰ্থাৎ ক্ষুদ্ৰ হজম কৰিব নোৱাৰে ঠিক আছে চিমান খিনি আমি খোৱা খাদ্য নকওঁ যিমান খিনি বস্তু আহিব চব বস্তু কি কৰিব নোৱাৰে তোমাৰ ক্ষুদ্ৰান্তৰ হজম কৰিব নোৱাৰে ঠিক আছে কুদ্ৰান্তৰ হজম কৰিব নোৱাৰে যদি ক্ষুদ্ৰই কাৰ হেল্প মানে হেল্প লব কুদ্ৰ কাৰ হেল্প লব লাগিব নিশ্চয় য়েছ ক্ষুদ্ৰান্তই তেতিয়া কব যে স্মল ইণ্ডিয়া কব যে তাৰ এজন বন্ধু তাৰ খুব মন পৰিব সেই বন্ধুজন এইখি থাকিব সেই বন্ধু কৈ থাকিব এইখিনি থাকিব এইখি থকা বন্ধুজনৰ নাম হৈ গল তোমাৰ পেংক্ৰিয়া যাক অসমীয়াত অগ্নাশ হয় বুলি কয় ঠিক আছে তাক কি বুলি কয় অসমীয়াত অগ্নিশৰ ইংলিছত কি বুলি কয় পেংকিয়াজ ঠিক আছে এই পেংকিয়াজক ফোন কৰিব যে পেংকিয়াছ ভাই মোক অলপ হেল্প কৰি দিয়ক বোলে কি হেল্প লাগে মোৰ বোলে ফেট আহি আছে গম পোৱা নে বৰ দিগদাৰ ফেট আহি আছে তাৰপৰা বোলে মোক কি আহিছে বোলে মোৰ কাৰ্বহাইজাইড আহিছে মানে মিঠা আহি আছে ঠিক আছে কৰিছিলে বহুতে মাৰিবলৈ কিন্তু ভাঙিব নোৱাৰিছে কিন্তু তুমি আহি যদি হেল্প নকৰা মোৰ কিন্তু কাম নাই মই একো কৰিব নোৱাৰো তুমি জানাই ঠিক আছে প্ৰেংকেজে কব চিন্তা নকৰিবা মই বস্তু পঠাই দিছো কৈছে যে প্ৰেংকেজ এটা বস্তু দিব যে সেইটো হ'ল তোমাৰ এক নম্বৰ বস্তু যে মই লাইজ মই লাই পেজক পঠাইছো ইনজাইম হয় ফেট ভাঙিব আৰু বোলে কাৰ্বহাইড্ৰেট ভাঙিবলৈ আগ দিবা কাৰ্বহাইড্ৰেট ভাঙিবলৈ আগ দিব তেতিয়া কয় যে কাৰ্বহাইড্ৰেট ভাঙিব কাৰণ তোমাক বেলেগ এটা বস্তু দিম আৰু প্ৰটিন ভাঙিব দিম বোলে প্ৰটিন ভাঙিবলৈ আগ দিবা প্ৰটিনৰ প্ৰটিনৰ কাৰণে এনজাইম হয় এই ট্ৰিপচিন পেলাই কি কব তোমাৰ বডিত থকা প্ৰটিনক ভাঙি পেলাই সহজ সহজ অনুৰে ৰূপান্তৰ কৰিব যাতে আমাৰ বডিয়ে এবজৰ্ব কৰিব পায় ঠিক আছে চ আমাৰ এই গোটেই প্ৰচেছটো কিয় চলিব লাগে কাৰণ আমি খাদ্য হজম কৰিতো হব নহয় আমি হজম কৰি পেলাই সৰু সৰু টুকুৰা কৰিলে নহ'ব তাক আমি আমাৰ বডি এবজৰ্ব কৰিব মাইক্ৰস্ক পাৰ্টক একদম ইমান সৰু সৰু কৰিব লাগিব যাতে গোটেই শক্তিৰে ৰূপান্তৰ হয় ঠিক আছে চ' প্ৰটিনক ভাঙি পেলাই এমিন' এচিড কৰিব লাগিব চ' প্ৰটিনৰ একেবাৰে সৰলীকৃত ৰূপটো কি বুলি কয় এমিন এচিড বুলি কোৱা হয় ঠিক আছে চ' প্ৰটিনক ভাঙি পেলাই টিপচিন কৰা কাম আহ প্ৰটিনত ভাঙি পেলাই এমিন কৰা কাম হৈ গ'ল ট্ৰিপচিন ফেটক ভাঙি পেলাই লাই পেজৰ ঠিক আছে আৰু কাৰ্বহাইড্ৰেটক ভুৱা কাম হৈ গ'ল এম আইলেজৰ আৰু হ'ব এম আইলেজ এই এম আইলেজে কাৰ্বহাইড্ৰেটাৰ অনুগাৰ কণা বিলাক ভাঙি পেলাই এই দুটা বস্তুলৈ ফেটক ভাঙি পেলাই ৰূপান্তৰ কৰিব মোৰ টেনচন নাই ঠিক আছে ইয়াত হৈ গল টেনশ্যন নাই অকে এতিয়া তোমাৰ কি হব এতিয়া খাদ্য ক'ত যাব এতিয়া আমি খোৱা খাদ্যখিনি এইসমূহৰ লগত লগ লাগি পেলাই তললৈ গৈ থাকিব ঠিক আছে থাকিব তললৈ আঙুলিৰ নিচিনা সৰু সৰু আঙুলিৰ দৰে বস্তু থাকে সেইখিনি কি বুলি কয় আৰু যিখিনিয়ে তোমাৰ খাদ্যৰ পৰা যিবোৰ নিউট্ৰিয়েঞ্চ হয় সেইবোৰ এবজৰ্ব কৰিব ঠিক আছে চ' গোটেই খাদ্য হজম কৰা প্ৰক্ৰিয়াটো তোমাৰ মুখৰ পৰা আৰম্ভ ইয়াত শেষ হয় আৰু গোটেই ৰাস্তাটো তোমাক কি বুলি কয় ইয়াক এলিমেণ্টেৰী কেনেল বুলি কয় এলিমেণ্টেৰী কেনেল বুলি কয় ঠিক আছে এই এলিমেন্টারি কেনেল কব আরম্ভ হবো তোমার একদম মুখের পর এনাস থাকবে ঠিক আছে সো এটা করছিল আমি স্মল ইন্টেস্টাইন স্মল ইন্টেস্টাইন কি তোমার ফিঙ্গার লাইক প্রজেকশন থাকবে ফিঙ্গার নিচি না ফিঙ্গার লাইক প্রজেকশন থাকে ফিঙ্গার লাইক প্রজেকশন ওকে সরি ফিঙ্গার লাইক প্রজেকশন এই ফিঙ্গার লাইক প্রজেকশন বিল নাম হয়ে গেল তোমার কি ভিলি ঠিক আছে এইবিল নাম তোমার ভিলি এই ভিলি বিল কাম হবো এই ভিলি বিল কাম হবো যে আমি খাওয়া স্টার্চ পৰা কাৰ্বহাইড্ৰেট প্ৰটিন ভিটমিন মিনাৰেলচ নিউট্ৰিচন ৱাটাৰ গোটেই বস্তু এবজৰ্ব কৰিব লাগে আৰু এবজৰ্বে ষ্ট'ৰ কৰিব লাগে ষ্ট'ৰ কৰিব লাগে বিলিয়ে যেতিয়া বস্তুবোৰ এবজৰ্ব কৰিব তেতিয়া শক্তি পাব ঠিক আছে চ' বিলি এবজৰ্ব কৰাৰ পাছত যিবোৰ ৱেষ্ট হয় তাৰমানে একেবাৰে সম্পূৰ্ণ ৱেষ্ট হোৱাগে নাই এতিয়ালৈকে চ' এই ভিলিত প্ৰৱেশ কৰি তাৰমানে স্মল ইনটেষ্টাইনৰ কাম শেষ হোৱাৰ পাছত সেই খাদ্যখিনি চ' ঘাঁহ খোৱা জীৱ জন্তুৰ কাৰণে এপেণ্ডিক্স কামত আহে কিন্তু আমাৰ নাহে চ' এতিয়া তোমাৰ কি হব এই ষ্টাৰ্জ খিনি কি হব তোমাৰ লাৰ্জ ইণ্টেষ্টাইনত প্ৰৱেশ কৰিব এনে কেনেকে ই লাৰ্জ ইণ্ডেষ্টাইনত গৈ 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 কি হ'ব লাৰ্জ ইণ্টেষ্টাই কাম কি হব লাৰ্জ ইণ্টেষ্টাইনত যদি পানীখিনি বাচি আছে ঠিক আছে যদি কিবা ৱাটাৰ বাচি আছে বা চল্ট বাচি আছে সেইখিনি লাজ ইণ্টেষ্টাইনে শহিব এবজৰ্ব কৰিব তাৰ পৰা আৰু একো নাথাকে আৰু সেইখিনিত সেইখিনিত ৰেকটাম এই পাতটো কি বুলি কয় এই পাতটো কয় তোমাৰ ৰেকটাম বুলি কয় ঠিক আছে এই ৰেকটামত জমা হব আৰু এই ৰেকটামত জমা হোৱাৰ পাছত নিৰ্দিষ্ট সময়ত প্ৰতিজন ব্যক্তিৰ নিৰ্দিষ্ট সময়ত কি হব এই তোমাৰ এই এনাছে দি পেলাই বাহিৰলৈ ওলাই যাব ঠিক আছে এই এনাচ হৈ পেলাই কি হব এই এন আৰ চি পেলাই কি হ'ব এই বাহিৰলৈ ওলাই যাব ঠিক আছে আৰু এইটো সম্পূৰ্ণ এটা প্ৰচেছ হয় যিটো প্ৰচেছৰ কি বুলি কোৱা হয় তোমাৰ ডাইজেষ্টিভ চিষ্টেম বুলি কোৱা হয় এতিয়া বুজি পালা যে লিভাৰৰ কাম কি চ' লিভাৰ এটা ইম্পৰ্টেণ্ট ৰোল প্লে কৰি আমাৰ খাদ্য হজম হোৱাত যদি আমাৰ খাদ্য হজম নকৰে মানে লিভাৰ অলপ প্ৰব্লেম আছে আৰু সেইকাৰণে আমাৰ লিভাৰ টনিক দিয়া হয় যাতে আমাক কি বাইল চল্ট আৰু বাইল জুচৰ যিটো প্ৰচেছ হয় সেইটো কৰিবৰ কাৰণে বেছি অসুবিধা হয় ঠিক আছে চ' বাইল জুচৰ বাইল প্ৰচেছ ক'ত থাকিব গ'ল্ড ব্লাডৰ ষ্ট'ৰ থাকিব গ'ল্ড ব্লাডাৰ আৰু এইটো হ'ল তোমাৰ পেংকিয়াছ ঠিক আছে পেংকিয়াছ অকে চ' এইফালে দিয়ে গোটেই প্ৰচেছটো হ'ল আমাৰ কি আজি

এই পিনিয়েল গ্লেনটো ইম্পৰ্টেণ্ট কেলে ইয়াৰ পৰা মেলাটোন হৰমন ৰিলিজ হয় ঠিক আছে আৰু মানে ডাৰ্ক সময় ইলিজ হয় ঠিক আছে আমাৰ যিবিলাক মানুহৰ স্কিন ব্লেক কালাৰ তাহটো কি নহয় কেতিয়াও স্কিন কেঞ্চাৰ নহয় কিয় মেলাতনিন বেছিকে পোৱা যায় ঠিক আছে অকে চ' কি হ'ব মেলাটোন হৰমন কেতিয়া ওলাই তোমাৰ ৰাতি শুওঁতে ওলাব মানে ডাৰ্ক হলেহে ই ৰিলিজ হব ঠিক আছে লাইট জৰাচলে ৰিলিজ নহয় তাৰমানে গ্লেণ্ড এই পিটুইট গ্লেণ্ড তোমাৰ মাষ্টাৰ গ্লেণ্ড বুলি কোৱা হয় ই তোমাৰ ব্ৰেইনত উপস্থিত থাকে ঠিক আছে ইয়াত তোমাক কি বুলি কয় মাষ্টাৰ গ্লেণ্ড বুলি কয় কিয় কোৱা হয় ই কাৰণ ই ই মানে এই এণ্ড্ৰকাইন চিষ্টেমত আটাইতকৈ বেছি যিবিলাক তোমাৰ গ্লেণ্ড আছে যি তোমাৰ হৰম'ন চিক্ৰিয়েচন কৰে যি হৰম ৰিলিজ কৰে সেই হৰম'ন ৰিলিজ কৰা গ্লেণ্ড বিলাকক প্ৰায়খিনিকে পিটুইটেৰি গ্লেণ্ডে কৰে কণ্ট্ৰল কৰে ঠিক আছে চ' প্ৰায়খিনি পিটুইটাৰী গ্লেণ্ডে কৰিব কণ্ট্ৰল কৰিব পাৰে ঠিক আছে চ' ব্ৰেইনত থকা এটাই কি হয় ভাগ হয় ইয়াৰ আন্দাৰত তোমাক কি থাকিব গম পোৱা নাই ইয়াৰ আন্দাৰত তোমাৰ থাকিব বহুতখিনি বস্তু গোটেই মানে গ্লেণ্ড খিনি প্ৰায় মেক্সিমাম গ্লেণ্ডে কৰিব কণ্ট্ৰল কৰিব পাৰে ঠিক আছে তোমাৰ থাইৰড গ্লেণ্ড এই থাইৰড গ্লেণ্ড হল তোমাৰ ডিঙিত থাকে থাইড তোমাৰ কি হয় এবাৰ দেখুৱাই লৈছো আৰু ফেৰিংছ কিছু চোৱা মই অকমান আগত ককা ড্ৰাইগ্ৰামটো কি আছিলে সেইটো হল তোমাৰ আমাৰ কি খাদ্য চিষ্টেম ঠিক আছে এইটো আমাৰ হ'ল আমাৰ ডাইজেষ্টিভ চিষ্টেম অকে এইটো আমাৰ হল কি ডাইজিভ চিষ্টেম এইটো হ'ল আমাৰ ডাইজিভ চিষ্টেম ঠিক আছে এইটো ডাইজিভ চিষ্টেম মই আকৌ এবাৰ দেখালো হে এইটো মই এবাৰ আঁকি মই দেখাল ধুনীয়াকে ঠিক আছে এইটো হ'ল আমাৰ ডাইজিভ চিষ্টেম কমপ্লিট আমাৰ ডাইজিভ চিষ্টেমৰ ওচৰতে আৰু এটা চিষ্টেম আছে সেইটো কোৱা হয় আমাৰ কি উশাহ লোৱা যিটো চিষ্টেম হয় নে সেইটোকে আমাৰ ৰেচপিৰেচন চিষ্টেম শ্বাস পোছাক অকে শ্বাস পোছাকটো চোৱা চ' পাইপ আমাৰ আমাৰ কি হয় আমাৰ এডাল পাইপ নাকেদি আহে আৰু এডাল পাইপ মুখে দিয়ে আমি গম পাওঁ নে ঠিক আছে মই আপোনালোকক ভালকে দেখাইছো চ' এডাল পাইপ আমাৰ নাকেদি আহিলে ঠিক আছে আৰু অকনমান তলতে আমাৰ এডাল পাইপ কি আমাৰ মুখেদি আহিব ঠিক আছে চ' আমাৰ যিটো কমন এৰিয়া হল এই কমন এৰিয়া দিছে নে এটা আমাৰ কি আছে কমন এৰিয়া আছে কমন এৰিয়া মানে কি আমাৰ নাকৰ ফুটা বা আমাৰ মুখে আমাৰ একেলগে যাব পৰা জেগাটো হল কি এইটো কমন এৰিয়া ঠিক আছে ফেৰিংছ হৈ গল এই ফেৰিংছটো কি হ'ব তোমাৰ আমাৰ কমন এৰিয়া মানে আমাৰ নাক আৰু মুখৰ যদি এটা হিউমেন বিং হয় এইটো ঠিক আছে এইটো যদি তাৰ নাক হয় ছবি অকাত মই বহুত বেছি ভাল নাকটো বাদ দিয়া চ কি হয় তোমাৰ নাক হয় তোমাৰ মুখ হয় ঠিক আছে চ' মুখ আৰু নাকৰ পৰা কি হব এই এনেকেদি তোমাৰ এটা কমন জেগা থাকিব ঠিক আছে আৰু সেই কমন জেগাটো তোমাৰ এনেকেদি কি হব এনেকেদি যাবগে ঠিক আছে এইটো কমন জেগা হয় ঠিক আছে এই

সেই বস্তুটো ডিচাইড কৰিব যে আমি আহাৰ খাইছো নে উশাহ নিশাহ লৈছো ঠিক আছে এটা বস্তু আছে সেই বস্তুটো কিচাইড কৰিব যে আমি উশাহ নিশাহ লৈছো নে আমি অকে আৰু এই পাৰ্টটো কোৱা তোমাক এপিগ্লোটিছ বুলি কোৱা হয় এইটো কি বুলি ক'ব এপিগ্লটিছ এই এপিগ্লিজে ডিচাইড কৰিব যে আমি খাইছো নে নাই উশাহ লৈছো তুমি যেতিয়া উশাহ লোৱা তুমি তেতিয়া গিলিব নোৱাৰা আৰু তুমি যেতিয়া গিলিবা তুমি তেতিয়া উশাহ লব নোৱাৰা ঠিক আছে তাৰমানে কি কি কৰিব তুমি যদি উশাহ লৈছা ই কৰিব তোমাৰ খাদ্য নলী যিটো আছিলে আমি যে অকমান চালো যে খাদ্য নলী যে এই খাদ্য নলীটো মানে ইয়াৰ পৰা হৈছে খাদ্য নলী বন্ধ কৰি দিব ই কৰিব খাদ্য নলী বন্ধ কৰি দিব ঠিক আছে আৰু যেতিয়া তুমি খাবা ই তোমাৰ বায়ু নলী বন্ধ কৰি দিব ই তোমাৰ কি কৰি দিব ই বায়ু নলী বন্ধ কৰি দিব ঠিক আছে বায়ু নলীডালক কোৱা হয় তোমাৰ ট্ৰেকিয়া আৰু খাদ্য নলী দলক কোৱা হয় মানে ইছফেকা ঠিক আছে এইবিলাক কি বুলি কোৱা হয় ট্ৰেকিয়া ট্ৰেকিয়া আৰু পোক পতংগ পঁইতাচোৰা আদিয়ে তোমাৰ ট্ৰেকিয়াই দি উশাহ নিশা লব পাৰে সেইকাৰণে তাতৰ মূৰটো ছিঙি দিলেও সিহঁতি বহুত দেৰিলৈকে জীয়াই থাকে কেঙিয়ে দি উশাহ ডিঙি ফুটাই দি সিহঁতি উশাহ ল'ব পাৰে ঠিক আছে আৰু যেতিয়া চিভিয়াৰ কণ্ডিশ্যন কিছুমান পেচেণ্ট যেতিয়া তোমাৰ মানে সোমাই থাকে নাথাকে আই চি ইউ সোমাই থাকে তেতিয়া সিহঁতৰ ট্ৰেকিয়াত উশাহ নিশা দিয়ে একদম মানে পাইপ ভৰাই পেলাই একদম ভিতৰত উশাহ নিশা তেতিয়া চাখন বন্ধ কৰি দিব উশাহ বন্ধ কৰি দিবা কথা ভাবি ভাবি খাই ৰাখিবা তুমি যেতিয়া কিবা কথা ভাবি ভাবি খাই ৰাখিবা তেতিয়া তোমাৰ ব্ৰেইনে কাৰণ এইটো বস্তু তুমিটো কণ্ট্ৰল কৰিব নোৱাৰা ঠিক আছে এইটো তুমি ইমান মাইন কণ্ট্ৰল হব ই তোমাৰ ব্ৰেইনে কণ্ট্ৰল কৰিব লাগিব ঠিক আছে চ' ইয়াক তোমাৰ ব্ৰেইনে কণ্ট্ৰল কৰিব লাগিব তুমি যেতিয়া কিবা কথা ভাবি পেলাই খাই থাকিবা তেতিয়া ব্ৰেইনে কিয় খেলি মেলি হৈ যায় আৰু ব্ৰেইনে খেলি মেলি হৈ পেলাই কি হয় তুমি খাবলৈ খাদ্য খাই চা খাদ্য আৰু যাবলৈ খাদ্য নলিত ই হয় কেতিয়াবা খাদ্য বন্ধ কৰি পাই আৰু খুলি দিয়ে চোৱা খনিত আৰু ভাৱ তোমাৰ চাহ খলী সোমাই যায় আৰু তে লগত চশচনী খাও হেনে আৰু লগে লগে তোমাৰ কি হয় ব্ৰেইনে গম পাইছা নহয় কিবা এটা হৈছে কিবা এটা হৈছে লগে লগে ঠেলি উলিয়াই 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 তোমাৰ তেতিয়া শিকটিয়ে হেনে আৰু শিকটিয়ে পানী খালে ভালে কিয় তোমাৰ মানে ঠেলি উলিয়াব লাগে ঠিক আছে চ' এইফালে একো আহিব নিদিয়ে অকল বায়ু বাহিৰে এইফালে তোমাক একো আহিব নিদিয়ে চ' যি আহিব তুমি ঠেলি উলিয়ে উলিয়াই ওপৰত ঠেল আৰু আমি পানী খাই দিলে কিয় বহি গুচি যাব কলে খাদীত যে গুচি যাব ঠিক আছে এতিয়া আমি খাদিনী পাৰ্টটো পোৱা হৈ গ'ল এই পাৰ্টটো আমি লৈ আনো এইফালে ঠিক আছে এইটো পাৰ্ট আমি চেপাৰেট কে লৈ আনো কি হ'ব চোৱা এইটো লৈ আমি ই তোমাক এনেকে লৈ আহিলো আমি ইয়াক আনি পেলাই আমি ইয়াতে এনেকে ললো যে আমি ভাগ কৰিছো ই তোমাৰ দুভাগ হৈ যায় ই তোমাৰ হাৰ্টত গৈ পেলাই কিয় বই দুভাগ হৈ যাব ঠিক আছে ই তোমাৰ হাৰ্টত কিয় বই দুভাগ হৈ যাব কেনেকে ছাৰ এইটো এনেকে দুভাগ হৈ যাব ঠিক আছে ই তোমাক কামি তোমাৰ লাংচত যাব লাগিব হয়নে এই কাৰণ খাই যেনে নহয়তো ইটো মানে কি হ'ব লাংচত যোৱা বস্তু যিমান গেছ আছে সিমান গেছ লওঁ আমি সেইকাৰণে তাত বাচি লওঁ ঠিক আছে এইখিনিৰ পৰা এইখিনি পাইপ বেল কোৱা হ'ব তোমাৰ ট্ৰেকিয়া বুলি কোৱা হব কি বুলি কোৱা হব ট্ৰেকিয়া বুলি কোৱা হব ট্ৰেকিয়া বুলি কোৱা হব ৰেইট অকে চ' ইয়াত আমাৰ কিছুমান এনেকুৱা খাৰুৰ নিচিনা চি টাইপৰ আমাৰ কিছুমান কেলেম লাগি থাকিব ঠিক আছে কি কাৰণ লাগি থাকিব যদি আমি উশাহ লওঁ যদি কেতিয়াবা ডিঙি যদি আমাৰ চাফ খাই যায় কি হব হয়নে চাফ খাই নাযাবৰ কাৰণে কাৰ্টিলেজ লাগিছে কাৰ্টিলেজ মানে কি গম পোৱা নাই এই চিকেনৰ যে এটা হাৰ্টি পাই যোবাই দিলে যে মটক মটককে ভাগি যায় চ' সেই ধৰণৰ হাৰ্টি যি তোমাৰ বৰ্ণো নহয় যি তোমাৰ ফ্লেছো নহয় তাক কাৰ্টিলেজ বুলি কয় এই কাৰ্টিলেজ তোমাৰ কি হয় আমাৰ ডিঙি এতিয়া ঠিক আছে এনেকে নাযায় যেতিয়া গেছ আহিব সেই অক্সিজেন আহিব ন মানে চব গেছ আহিব চ' যেতিয়া আমাৰ এয়াৰ এণ্টাৰ কৰিব এই এয়াৰ দুভাগ যাব এই দুভাগ হোৱাৰ লগে লগে এই ট্ৰেকীয়াডাল দুভাগ হোৱাৰ লগে লগে তোমাক কোৱা হয় ব্ৰংকাই বুলি কোৱা হয় কি বুলি কোৱা হয় ব্ৰংকাই বুলি কোৱা হয় চ' ট্ৰেকীয়া দুভাগ হোৱাৰ লগে লগে ব্ৰংকাই বুলি কয় ব্ৰংকাই যেতিয়া তোমাৰ যেতিয়া ভাগ হ'বগে ব্ৰংকাই যেতিয়া ভাগ হ'বগে তাক তুমাৰ কি বুলি কয় ব্ৰংকীয় চ' ব্ৰংকাই যেতিয়া গৈ পেলাই তোমাৰ কিয় ভাগ হৈ যাবগে তাক ব্ৰংকীয় লিজ বুলি কয় কি বুলি কোৱা হয় ব্ৰংকীয় লিজ বুলি কোৱা হয় ঠিক আছে অকে আৰু এই ব্ৰংকীয় লিজ বিলাকৰ সন্মুখত তোমাৰ কি থাকে কিছুমান মোনা লাগি থাকে মোনা এনেকুৱা এনেকুৱা ফুলৰ গুচা নিচিনা কিছুমান কিছুমান কি থাকে এনেকুৱা মোনা লাগি থাকে আৰু এই মোনা বিলাকক কোৱা হয় এল বি অলি এই মোনা বিলাকক কি বুলি কোৱা হয় এই মোনা বিলাকক কোৱা হয় এল বিয়লি বুলি কোৱা হয় ঠিক আছে আৰু এইবিলাক অসমীয়াত কোৱা হয় বায়ুকূপ বা বায়ু মোনা বুলি কোৱা হয় বায়ু মোনা বুলি কোৱা হয় ঠিক আছে এই বায়ু মোনাত কি হয় আমি লোৱা গেছ বিলাক সোমাব আৰু এই গেছ বিলাক বায়ু মোনাত কি হব তোমাৰ বায়ু মোণালৈ যাব আৰু এই বায়ু মোনা পৰা কি হব ইয়াত জমা হব ঠিক আছে বায়ুমোণ জমা হব এতিয়া ৰুল আহিব তোমাৰ কাৰজনে এতিয়া ৰুল আহিব তোমাৰ হিমোগ্লবিনৰ ৰুল আহিব আৰু ব্লাডত আমাৰ গোটেই হিম'গ্লবিন আছে আমি জানো ব্লাড গোটেই চাক্লোচোন গোটেই বডিত ব্লাড চাকচোন আমি গম পাওঁ ঠিক আছে চ' ইয়াৰ পৰা লোৱা গেছটো তোমাৰ অক্সিজেন ইয়াত যে আছে এই অক্সিজেনটো তোমাৰ লৈ যাব কোনে গম পোৱা নাই এই অক্সিজেন তোমাৰ ব্লাদে লৈ যাব ব্লাড আহিব আৰু ব্লাডত থকা হিমগ্লোবিন আহিব এই হিমোগ্লোবিন কি হয় তোমাৰ এটা মেচেঞ্জাৰ টাইপ হয় তোমাৰ কিয় কেৰি কৰে কি অক্সিজেন কেৰি কৰে ক ব্লাডত ঠিক আছে চ' ই তোমাৰ হিমোগ্লোবিন আহিব হিমোগ্লবিন আহি পেলাই অক্সিজেন লৈ যাব এই হিমোগ্লবিন আহি পেলাই অক্সিজেন লৈ যাব এই হিমগ্লবিনৰ কাৰণে তেজৰ ৰং ৰঙা হিমগ্লোবিন নাই কাৰণ তেজৰ বগা ঠিক আছে এই হিমোগ্লবিন আহি পেলাই ক'ত দিব এই অক্সিজেন নি পেলাই আমাৰ বডিটো কুক আছে নে চেল আছে নে চেল আছে আমি কি থাকে সকলো জানো চেলত তোমাৰ মাইট্ৰকন দিয়া থাকে গলজি বডি থাকে লাইচৰ জম থাকে হয়নে তোমাৰ নিউক্লিয়াছ থাকে হয়নে ঢেৰ বস্তু থাকে ইয়াত তোমাৰ ই আৰ থাকে এণ্ড্ৰাজমিক ৰেটিকুলাম থাকে চ' বহুত বস্তু এটা চেল গঠিত হয় চেলত কিন্তু কাকো কি নালাগে কাকো তোমাৰ মাইট্ৰকনিয়ে অক্সিজেনৰ মাইট্ৰকনডিয়ে ক'ব যে মোৰ ওচৰলৈ অক্সিজেন পাইছে মোৰ ওচৰত কি কৰিব ব্লাডে অজেন খিনি পেলাই ক'ত দিবগৈ তোমাৰ মাইট্ৰকনডিয়াক দিবগৈ কাক দিব মাইট্ৰকন দিয়া দিবগৈ চেলৰ ভিতৰত থকা মাইট্ৰকন দিয়া দিব মাইট্ৰকন দিয়া লব মাইট্ৰকন দিয়া লৈ পেলাই এই মাইট্ৰকনটো তোমাৰ কি বুলি কয় শক্তিৰ ভঁৰাল বুলি কয় আমি পাৱাৰ হাউচ বুলি কয় অকে গোটেই হজম হৈ আমাৰ বিলিবিলাকে গোটেই নিউট্ৰিশ্যনবোৰ এডজৰ্ব ৰাখিছে সেই নিউট্ৰিশ্যন বিলাক তোমাৰ ইয়াতো জমা আছে কিয় মাইট্ৰকণ্ডিয়া শক্তি ভৰাল বুলি কয় হয় নে নহয় জমা আছে বস্তু থাকক ইয়াৰ পৰা অক্সিজেনটো ললে লৈ পেলাই মাইট্ৰকণ্ডিয়া কলে যে এটা প্ৰচেছ চলাম এতিয়া মই দেই সেই প্ৰচেছটোৰ নাম হল তোমাৰ ক্ৰেপ চাইকল কি চলাব ক্ৰেপ চাইকল বুলি এটা প্ৰচেছ চলাব এই ক্ৰেপ চাইকল প্ৰচেছটো যদি চলিব এই প্ৰচেছটো তোমাৰ কি হব বায়লজি তোমাৰ অদৰকাৰী বস্তুটো বাই প্ৰডাক্ট বুলি কয় মানে কি বুলি কয় বাই প্ৰডাক্ট ঠিক আছে এই বাই প্ৰডাক্ট হিচাপে তাত ৰিলিজ হব কাৰ্বন ডাই অক্সাইড ঠিক আছে মাইট্ৰকন দিয়াত কি ৰীজ হব

তাৰ পৰা আমাৰ বডিত এনাৰ্জি কি হব আমাৰ বডিত কি হব এনাৰ্জি প্ৰডিউচ হব নহলে আমাৰ বডিত কেতিয়াও এই এনাৰ্জি প্ৰডিউচ নহয় তাৰমানে এতিয়া গম পালা যে অকল খাদ্য খালেও আমি শক্তি নাপাওঁ উশাহ নিশাহ লাগিবই মানে আমাৰ অক্সিজেন নহলে আমি শক্তিয়ে নাপাওঁ আৰু অকল অক্সিজেন ল'লেও নহব এই অক্সিজেনৰ লগত থকা দুটা একেলগে আনচাৰ আমাৰ ছাকচেচফুলী কমপ্লিটেড ফাৰ্ষ্ট কুৱেশ্যনটো কোনটো আছিলে লিভাৰ হৈ গল ঠিক আছে নেক্সট আহিব তোমাৰ পোৱা নাই নহয় সাতাইছ মিনিট হৈ গ'ল এটা কুৱেশ্যন ডিচকাশ্যন কৰো বাৰু জানো এতিয়া কৈ দিওঁ অ'কে চ' দা হাইট অফ এ জিঅ' ষ্টেচনেৰী চেটেলাইট জিঅ' ষ্টেচনেৰী চেটেলাইটৰ হাইট কিমান মানে কিমান উচ্চ তাত জিঅ' ষ্টেচনেৰী চেটেলাইটক স্থাপন কৰা হয় জিঅ' ষ্টেচনেৰী চেটেলাইট মানে হ'ল যিবোৰ ছেটেলাইটে তোমাৰ কমিউনিকেশ্যন তোমাৰ চিগনেল ঠিক আছে সেইবিলাকৰ ওপৰত বা ৱেডাৰ ফৰকাষ্টিং ঠিক আছে ৱেডাৰ ফৰকাষ্টিং ৱেডাৰ মানে কি বতৰ হয়নে বতৰ বতৰা দিব বতৰ বতৰা দিব বা কমিউনিকেশ্যনৰ কাৰণে জৰুৰী হ'ব ঠিক আছে চ' সেইবিলাক তোমাৰ কি হ'ব সেইবিলাকৰ কাৰণে কাক ইউজ কৰা হয় জিঅ' ষ্টেচনেৰি চেটেলাইটক ইউজ কৰা হয় যিটো তোমাৰ থাৰ্টি চিক্স থাৰ্টি চিক্স থাউজেণ্ড কিলোমিটাৰলৈকে ইয়াৰ ওপৰত ৰখা হয় থাৰ্টি ফাইভ যদি অপচনত থাকে থাৰ্টি ফাইভো দিব পাৰিবা বা থাৰ্টি ফাইভ এইট হাণ্ড্ৰেড যদি দিয়ে তেতিয়া পৰীক্ষাত দিব পাৰিবা যদি থাৰ্টি চিক্স থাকে যদি এইকেইটা নাথাকে তেতিয়া থাৰ্টি চিক্স দিবা ঠিক আছে যদি এইকেইটা নাথাকে যদি থাৰ্টি থাকে অকল থাৰ্টি চিক্স দিবা আৰু এই ছেটেলাইটৰ এটা বিশেষত্ব হ'ল যে এই চেটেলাইট কি হয় ৱেষ্ট টু ইষ্ট ঘূৰে কি হয় ই ৱেষ্ট টু ইষ্ট ঘূৰে ঠিক আছে কমিউনিকেশ্যন ডিজাষ্টাৰ মেনেজমেণ্ট ক্লাইমেট কণ্ট্ৰল এইবিলাকৰ ওপৰত নজৰ ৰাখে ঠিক আছে আৰু ভাৰতৰ আছেনে বোলে ভাৰতৰ আছে দুটা কি কি মেথছেট আৰু কল্পনা ওৱান কি আছে মেথছেট

মেইল ফাংচন মানে গম পাইছা ন মানে ভুল ফাংচন কৰি পাব তেতিয়া তোমাৰ হোৱা দেখা যায় দহটা ভিতৰত ছজনহে এই ৰোগটো ঠিক হোৱা দেখা যায় টিউমাৰ থাকিলেও ব্ৰেইনত হোৱা দেখা যায় মেইল ইনফৰমেশ্যন তাৰমানে কি ভুল যদি ভুল বা বাতৰি পায় চ্ৰেইনৰ ওপৰতে বেমাৰ কি হয় মানে নিৰ্ভৰ কৰে ঠিক আছে চেইনৰ অকণমান খেলি মেলি হলেও এই বেমাৰটো হোৱা দেখা যায় আৰু এই বেমাৰটো তোমাৰ এটা এটা টাইমত হয় আৰু সেই টাইমটোৰ বিষয়ে জানিলে মানে ৰোগীয়ে বহুত হাত সাৰি থাকিব পাৰে ঠিক আছে চ' কি হ'ল ই তোমাৰ ভাল হোৱা বেমাৰ নহয় তোমাৰ কৈছে যে চৰম ৰক্তহীনতা হোৱাৰ কাৰণ কি ৰক্তহীনতা কোনটো ভিটামিন কমিলে হয় ভিটামিন বি টুৱেলভৰ কাৰণে কি হয় ভিটামিন বি টুৱেলভ নাথাকিলে মানে বডিত হেল্ডি আৰ বি চি নবনে হেল্ডি আৰ বি চি মানে কি মানে তোমাৰ আৰ বি চি মানে হ'ল ৰেড ব্লাড চেল ঠিক আছে কি বাৰু তোমাৰ ৰেড ব্লাড চেল কম হোৱা দেখা যাব ঠিক আছে চ' ৰেড ব্লাড চেল বঢ়াবৰ কাৰণে তোমাৰ এগ খাব পাৰি চিকেন খাব পাৰি ফ্ৰুটছ খাব পাৰি আৰু ভেজিটেবলছ খাব পাৰি অকল আৰ বি চি এন নহয় তোমাৰ ডাব্লিউ বি চি অফ প্লেটিলেতো কি কৰে নিৰ্মাণত সহায় কৰে ঠিক আছে চ' ডাব বি টুৱেলভ কমিলে কি হয় তোমাৰ আৰ বি চি কমি যায় বডিত হোৱাইট ব্লাড চেল কমি যায় আৰু লগতে কি হয় ই প্লেটিলেট কমি যায় ঠিক আছে চ' এইখিনি বহাব কাৰণে কি হব লাগে আৰু এইখিনি কমিলে বডি দুৰ্বল হৈ যাব আৰু এইখিনি তোমাৰ বহাবলৈ এগ খাব পাৰা এগ খাব পাৰা আৰু কি পাৰে তোমাৰ ভেজ ঠিক আছে বা ফ্ৰুটছ এইবিলাক খাব পাৰি ঠিক আছে এইখিনি খাব পাৰি চ' তোমাৰ ভিটামিন বি ভিটামিন বি ওৱান কি হয় ভিটামিন বি ওৱান তোমাৰ কি হ'ব ইয়াত তোমাৰ থেইমাইন ডেফিচিয়েঞ্চি বুলি কোৱা হয় তাৰমানে ই তোমাৰ কমলৈ বেৰি বেৰীৰ ৰোগটো হয় কি ৰোগ হয় বেৰি বেৰী বুলি এটা ডিজিজ আছে সেই বেৰি বেৰীৰ ৰোগটো কি হয় এই ভিটামিন বি ৱানৰ অভাৱতো হোৱা দেখা যায় ঠিক আছে

বিৰেডিছে থায়ড হৰ্মায়ড হৰমন কিয় লাগে মই কোৱা হৈছিলে থায়'ড হৰ্মনাৰ কি হয় ব্ৰেইনৰ কাৰণে কি হয় থাইৰড হৰ্মন দৰকাৰ বডি ডেভেলপমেণ্টৰ কাৰণেও থায়ড হৰ্মন দৰকাৰ তাৰপৰা আহিলে তোমাৰ ভিটামিন কে এই ভিটামিন কেৰ অভাৱত কি হয় মোক কমেণ্ট কৰি জনাব লাগে সোনকালে যে ভিটামিন কেৰ অভাৱত কি বেমাৰ হোৱা দেখা যায় কি ভিটামিনৰ অভাৱত কি বেমাৰ হয় মোক কমেণ্ট কৰা কি কৰিবা কমেণ্ট কৰিবা অকেচন আৰু এই কুৱেশ্যনটো শুদ্ধ উত্তৰটো কি হ'ব ভিটামিন বি টুৱেলভ ঠিক আছে দা এভাৰেজ নৰ্মেল টেম্পেৰেচাৰ অফ হিউমেন বডি অন ফেৰেন হাইট স্কেল কৈছে যে মানুহৰ বডি টেম্পেৰেচাৰ আমি জানো যে চেলচিয়াছত যদি জুখিব লাগে আমি জানো কি হয় তোমাৰ থাৰ্টি ছিক্স ডিগ্ৰী চেলচিয়াছ হয়নে থাৰ্টি ছিক্স ডিগ্ৰী চেলচিয়া যদি ফেৰেন হাইট স্কেলত জোখা হয় ফেৰেন হাইটত তোমাৰ কিমান হ'ব নাইণ্টি এইট পইণ্ট ছিক্স ফেৰেন হাইট নাইণ্টি এইট পইণ্ট ছিক্স ফাইন মানে কি তোমাৰ থাৰ্টি বা থাৰ্টি থাকিলে কি হয় বডি টেম্পেৰেচাৰ বুলি কয় ফাইনত আমাৰ কি বুলি কওঁ তাৰ গাত জ্বৰ আছে বুলি আমি কওঁ ঠিক আছে দা হাৰ্ডেষ্ট চাফটিছ ইন দ্য হিউমেন বডি হিউমেন বডি আটাইতকে টান অংশটো কি মানৱ দেহৰ আটাইতকৈ টান অংশ কেৰটিন কেৰটিনৰ কাম কি এইৰটিনে হেল্প কৰে কিহত হেল্প কৰে হেল্প টু টু ফৰ্ম তাৰমানে কি ক'ম মানে তাৰমানে হেয়াৰ আৰু নেইলৰ কি হয় এই হেয়াৰ নাৰ এই হেয়াৰ আৰু নেইলৰ যিটো মানে কোষ মানে কোষ বিলাক লগে লগে তোমাৰ কলা বুলি কয় চ' এই হেয়াৰ আৰু নেইল ফৰ্মেশ্যনৰ কোৱা কামটো কাৰ হয় তোমাৰ কেঅ'টিনে কৰে ঠিক আছে চ' কেঅ'ৰটিনে কি কৰে হেয়াৰ নেইল ফৰ্মেশ্যন কৰে চৰি এইটো শুদ্ধ আনচাৰ নহয় শুদ্ধ আনচাৰ হ'ল দাঁতৰ এনামেলৰ এনামেলিয়াম ফচফেটে ইয়াক বনায় দাঁতৰ এনামেলটো হ'ল এতিয়া হাৰ্ডেষ্ট পাৰ্ট আৰু কেয়টিন হ'ল তোমাৰ যি কি কৰে হেল্প কৰে কি কৰিব কাৰণে হেল্প কৰে ই তোমাৰ বডিত তোমাৰ হেয়াৰ আৰু নেইল ফৰ্মেশ্যনৰ কাৰণে হেল্প কৰে ঠিক আছে কেঅ'টিনে হেল্প কৰে অকে যদি পৰীক্ষাত আহে যে নখ আৰু হেয়াৰ গঠনত

ইয়াৰ মেৰুদণ্ড নাই ইয়াৰ বি মেৰুদণ্ড নাই ডি আছে ইন ডকুমেণ্ট ডকুমেণ্ট জালিয়াতি ধৰা পেলাবলৈ কি ইউজ কৰা হয় টকা পইচা আমি জালিয়াতি মানে ভুল টকা বা ফেক কাৰেঞ্চি আমি ধৰা পেলাবলৈ আমি কি ইউজ কৰিব আল্ট্ৰাভায়লেট ৰে ইউজ কৰিব লাগিব আল্ট্ৰা ভায়লেট ৰে আমি ইউজ কৰিলে গম পাই যাম যে কোনটো পইচা মানে আছিলে ঠিক আছে কিয় কাৰণ এটা এটা ফিটাডাল পইচাটো এডাল ফিটাডাল সেই ভিতৰত ধৰা পৰি যায় আমি এইটো কুৱেশ্যন আনচাৰ ঠিক কৰিলো হয় নে এই পিটিটাৰী গ্লেণ্ড কি হয় আটাইতকৈ কি হয় ইয়াত আটাইতকৈ গ্লেণ্ড হয় আৰু কথা ব্ৰেইনত পোৱা যায় গ্লেন কি পিটিউটাৰী গ্লেণ্ড ই কি হয় তোমাৰ ই আয়োজিনৰ অভাৱত হয় আয় অভাৱত ডিঙিত কি হয় গড়ল বেমাৰ হয়নে গৰল বেমাৰ হয় নাইট ব্লাইণ্ডনেচ নহয় এনিমিয়া নহয় স্কাৰি নহয় কি হয় এনিমিয়া হয় মানে হয় নাইট ব্লাইণ্ডনেচ কোনটো বেমাৰ ভিটামিন কমি যায় তোমাৰ কি হয় নাইট ব্লাইণ্ডনেচ হয় ঠিক আছে নাইট ব্লাইণ্ডনেচৰ কাৰণটো কি কমেণ্টত দিবা এনে মই ক'ব লাগিব কেলচিয়াম ফচফেট কি হয় তোমাৰ দাঁতৰ মানে মই ক'লো হাৰ্ডেষ্ট বডি দাঁতৰ এনামেল যিটো হয় সেই পাৰ্টটো বনাবৰ কাৰণে কি লাগে তোমাৰ সেই পাৰ্টটো বনাম কি লাগে তোমাৰ কেলচিয়াম ফচফেট লাগে সেইটো মই কোৱা গ'ল ঠিক আছে এতিয়া কথা হ'ল যে নাইট ব্লাইণ্ডনেছ তোমাৰ কোনটো কাৰণে হয় আৰু স্কাৰ্ভি কোনটো কাৰণে হয় মই আগতে পঢ়াই থোৱা আছে মই নকওঁ এতিয়া জাষ্ট এইটো আনচাৰ কৈ দিছো এইটো আনচাৰ হ'ল তোমাৰ এনিমিয়া ঠিক আছে এনিমিয়াৰ কাৰণে হয়